বীরলা স্মৃতি বৰফুকনৰ জন্ম জয়ন্তী উপলক্ষে আপোনালোকলৈ আগবঢ়ালো এটি কবিতা। কবিতাৰ শিৰোনাম মই লাচিতে কৈছো। মই লাচিতে কৈছো, মুখ হয়তো নিশ্চয় চিলিচা, অসমীয়াৰ হিৰে হিৰে তেজে তেজে প্ৰবাহিত মোৰ নাম, মই লাচিত বৰফুকন। ধূলিৰে পোত খাই থকা মোৰ ইতিহাস আজি জিলিকি উঠিছে অসমৰ আকাশত। অসমীয়াই নকৈ সজাইছে মোৰ মৈদাম, ন হাজাৰে নাচি উঠিছে মোৰ বীৰত্বৰ বীৰ গাথা। ময়েই সেই অসমীয়াৰ বীৰ পুত্ৰ লাচিত। হেৰৌ অসমীয়াতে জাল টেকা, মোগলৰ সেন চকু কিন্তু আজিও মোৰ অসমত, যদি দৰকাৰ হয় আকৌ তুলি ল'বি হেংদাং হাতত। আউনীআটী সত্ৰত সংৰক্ষিত হৈ আছে মোৰ হেংদাং, প্ৰয়োজন হ'লে তাকো আনি ল'বি, তথাপিও কিন্তু নকৰিবি সোণৰ অসম দান। আজি কৈ চাওঁ তহঁতক মোৰ তেজাল পুত্ৰহঁত, জাতি মাটি ভেটিৰ স্বাৰ্থত প্ৰয়োজন হ'লে আকৌ তুলি ল'বি হেংদাং হাতত। মোক লৈ কিন্তু তহঁতে নকৰিবি ৰাজনীতি, বিদেশী বঙালক নিদিবি বৰ পীড়া পাৰি। শুনুঙাপাৰৰ মৈদামৰ পৰা মই লাচিতে কৈছোঁ।